আৰু আজিৰ এই ভিডিঅ'টো হৈছে ৰিলায়েন্স জিঅ' ইউজাৰ সকলৰ বাবে। আপোনালোকৰ বাবে আকৌ এটা ভাল খবৰ, যদি আপোনালোকে এতিয়ালৈ ৰিলায়েন্স জিঅ'ৰ প্ৰাইম মেম্বাৰশ্বিপৰ ৰিচাৰ্জ কৰা নাই, সেয়ে আপোনালোকে ৰিলায়েন্স জিঅ'ৰ প্ৰাইম মেম্বাৰশ্বিপ ৰিচাৰ্জ কৰিবৰ বাবে আকৌ 15 দিন আপোনালোকে সময়সীমা পাইছে। ৰিলায়েন্স জিঅ'ই আজি 31 মাৰ্চ, আজি ৰিলায়েন্স জিঅ'ৰ প্ৰাইম মেম্বাৰশ্বিপ হোৱাৰ শেষ দিন আছিল, সেয়ে মুকেশ অম্বানী তেখেতে ৰিলায়েন্স জিঅ'ৰ প্ৰাইম মেম্বাৰশ্বিপ ৰিচাৰ্জ কৰিবৰ বাবে আপোনালোকক আকৌ 15 দিন সময় দিছে। সেয়ে আপোনালোকে ৰিলায়েন্স জিঅ'ৰ প্ৰাইম মেম্বাৰশ্বিপ ৰিচাৰ্জ কৰক। আৰু ৰিলায়েন্স জিঅ'ই কৈছে যে 303 টকা বা তাতকৈ অধিক ডাটা প্লেন ৰিচাৰ্জ কৰিলে আকৌ আপোনালোকে 3 মাহ ফ্ৰী ডাটা, ফ্ৰী ক'লে আপোনালোকে সকলোৰে কাৰণে আকৌ ফ্ৰী পাব। সেয়ে আপোনালোকে জিঅ' প্ৰাইম মেম্বাৰশ্বিপ ৰিচাৰ্জ কৰক আৰু জিঅ'ৰ এই ফ্ৰী 3 মাহ আপোনালোকে সুন্দৰভাৱে ব্যৱহাৰ কৰক। আৰু ৰিলায়েন্স জিঅ'ই এই অফাৰটোৰ নাম ৰাখিছে জিঅ' চামাৰ ছাৰপ্ৰাইজ অফাৰ, সেয়ে আপোনালোকে এই জিঅ' চামাৰ ছাৰপ্ৰাইজ অফাৰটো সুন্দৰভাৱে ব্যৱহাৰ কৰক। যদি মোৰ এই ভিডিঅ'টো আপোনালোকৰ বাবে এটা ভাল খবৰ হিচাপে আপোনালোকে লৈছে, তেন্তেহ'লে প্লিজ মোৰ এই ভিডিঅ'টোক লাইক কৰক আৰু শ্বেয়াৰ কৰক, আৰু এই ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।